আমি উপস্থিত আছো পবিত্ৰ বটদ্ৰৱা থানত। বটদ্ৰৱা থান ওৰফে বৰদোৱা থান গুৰুজনাই প্ৰতিষ্ঠা কৰা, প্ৰথম প্ৰতিষ্ঠা কৰা। আজি আমি বৰদোৱা থানৰ কীৰ্তন ঘৰত উপস্থিত আছো। পবিত্ৰ ভাদ মাহত এই কীৰ্তন গৃহত ১৮ প্ৰসংগ সম্পন্ন কৰা হয়। পুৱা ৫ বজাৰ পৰা ইয়াত প্ৰসংগ আৰম্ভ হয়। প্ৰসংগ আৰম্ভ হোৱাৰ পাছত নিয়মীয়াভাৱে দৈনন্দিন এনেধৰণৰ প্ৰসংগ চলি থাকে আৰু ১৮ প্ৰসংগৰ শেষ হয় নিশা প্ৰায় ৯ বজাত। আন মাহসমূহত ইয়াত ১৪ প্ৰসংগ হয় এই কীৰ্তনঘৰত। এতিয়া পবিত্ৰ ভাদ মাহত আমি উপস্থিত হৈছোঁহি এই কীৰ্তনঘৰত। পবিত্ৰ কীৰ্তনঘৰত আপোনালোকে দেখিছে এই অখল মাখল পৰিৱেশ, এটা উৎসৱমুখৰ পৰিৱেশ। ইয়াত এতিয়া এই মুহূৰ্তত মোৰ বাওঁফালে যে ইয়াত মূল প্ৰসংগৰ কাম চলি আছে, মূল প্ৰসংগ ইয়াত সম্পাদন হৈ আছে, নামতীসকলে নাম ধৰিছে, আপোনালোকে অগণন ভক্তৰ সমাগম ইয়াত দেখা পাইছে। পবিত্ৰ ভাদ মাহৰ প্ৰতিটো দিনতেই এনেদৰে ৰজন জনাই থাকে পবিত্ৰ বৰদোৱা থান, পবিত্ৰ বটদ্ৰৱা থান। বিভিন্ন ঠাইৰ পৰা ইয়ালৈ ভক্তৰ আগমন ঘটে, বিভিন্ন ঠাইৰ পৰা ইয়ালৈ মানুহ আহে, সকলো ধৰ্মপ্ৰাণ মানুহৰ পবিত্ৰ মিলনভূমি, পবিত্ৰ তীৰ্থক্ষেত্ৰ পৰিণত হয় বটদ্ৰৱা। আপোনালোকে দেখিবলৈ পাইছে ৭০ বছৰ ঊৰ্ধৰ নামতীয়ে ইয়াত নাম গাইছে। আপোনালোকে দেখিবলৈ পাইছে বিভিন্ন ঠাইৰ পৰা ইয়ালৈ ভক্তসকলৰ আগমন ঘটিছে। এনে এক পবিত্ৰ তীৰ্থস্থানলৈ আগমনৰ কথা সকলোৱে সৌভাগ্যৰ দলিল হিচাপে বিবেচনা কৰে। ইয়াত প্ৰতিদিনেই ইয়ালৈ ভক্তৰ আগমন হয়। পবিত্ৰ ভাদ মাহত ইয়াৰ সংখ্যা, এই ভক্তৰ সংখ্যা অতিমাত্ৰা বৃদ্ধি পায়, সেই কথা সকলোৱে জানে। অকল অসমৰে কথা নকওঁ, বিশ্বৰ বিভিন্ন প্ৰান্তৰ দেশৰ পৰাও পবিত্ৰ বটদ্ৰৱা থানলৈ ভক্তৰ আগমন হয়। সকলোৱে ইয়াত প্ৰাৰ্থনা গ্ৰহণ কৰে, সেৱা গ্ৰহণ কৰে। আপোনালোকে লক্ষ্য কৰি আছে, আপোনালোকে দেখি আছে পবিত্ৰ বটদ্ৰৱা থানৰ এই উৎসাহমুখৰ পৰিৱেশৰ মাজত সকলো বিলীন হৈ গৈছে। এক ধৰ্মীয় পৰিৱেশৰ মাজত, ধৰ্মীয় অনুভূতিৰ মাজত সকলো ৰাইজ বিলীন হৈ পৰিছে। এনে পৰিৱেশৰ মাজত আমাৰ পবিত্ৰ বটদ্ৰৱা থানৰ আজি এই পবিত্ৰ পৰিৱেশৰ মাজত আমি অনুভৱ কৰিব লগা হৈছে জগতগুৰু জনাই কিদৰে এই অনুষ্ঠানভাগ, এই কীৰ্তন গৃহ প্ৰতিষ্ঠা কৰি থৈ গৈছে। ইতিহাসত সেই কথা বিদ্যমান হৈ আছে, সেই কথা স্পষ্ট হৈ আছে যে এই প্ৰথম গুৰুজনাই প্ৰতিষ্ঠা কৰা প্ৰথম এই কীৰ্তন গৃহ, প্ৰথম এইখন সত্ৰ বটদ্ৰৱা সত্ৰ। এই বটদ্ৰৱা সত্ৰৰ ঐতিহ্যৰ বিষয়ে আপোনালোকক ক'বলৈ হ'লে বহুতখিনি কথাই ক'ব লাগিব। সেই সম্পৰ্কত আমি আগবাঢ়ি যাম। আমাৰ ইয়াত বিভিন্ন এই তথ্য দিব পৰা ব্যক্তি উপস্থিত আছে, আমি পৰ্যায়ক্ৰমে সেইসকল ব্যক্তিৰ ওচৰতো আমি সাক্ষাৎ কৰিম, তেওঁলোকৰ মতামত আমি জানিবলৈ চেষ্টা কৰিম। নমস্কাৰ, আপোনালোক পবিত্ৰ ভাদ মাহৰ এটি দিনত আহি ইয়াত উপস্থিত হৈছেহি। আপোনালোকে ইতিমধ্যে বোধহয় লক্ষ্য কৰিছেই যে কীৰ্তনঘৰত বিভিন্ন প্ৰসংগত বিভিন্ন নাম কীৰ্তন গীত মাতৰ অনুষ্ঠান হৈ গৈছে। আমাৰ সাংস্কৃতিক দিশ বুলি ক'লে বৰদোৱা থানৰ পুৱাৰ পৰা নিশা ৮-৯ বজালৈকে নাম কীৰ্তন গীত মাত আৰু ভাওনা সবাহ, এই সকলোবিলাক অনুষ্ঠান উৎসৱ পাৰ্বণৰ নিৰ্দিষ্ট দিনবিলাকত অনুষ্ঠিত হৈ থাকে। গতিকে গুৰুজনে সৃষ্টি কৰা গীত, নাটক, পদ, কীৰ্তন, ভটিমা, এই গোটেইবিলাকেই সাংস্কৃতিক উপাদান আৰু নাট্যধৰ্মী হয়। সেইকাৰণে ইয়াৰ শাস্ত্ৰীয় লক্ষণযুক্ত বুলি পেলাই পণ্ডিতসকলে ইতিমধ্যে প্ৰমাণিত কৰিছে। গতিকে আমাৰ সৰ্বসাধাৰণ অসমীয়া সমাজখনৰ খেতিয়ক আৰু চহা ৰাইজে সহজে আয়ত্ত কৰি গাব পৰাকৈ, অভিনয় কৰিব পৰাকৈ খুব সৰল এটা ৰূপ নিৰ্মাণ কৰিছিল প্ৰতিটো সাংস্কৃতিক উপাদানৰ। বিশেষকৈ ভাৰতীয় যি সাংস্কৃতিক বা সংগীতৰ পূৰ্বৰ ৰূপ আছিলে, সেই ৰূপটো জটিল আছিলে, কিন্তু গুৰুজনে সৰল ৰূপ দিছে।
আৰু সেইকাৰণে আমাৰ ইয়াত অসমত একোজন খেতিয়কে পথাৰৰ পৰা পোনে পোনে আহি ইয়াত বৰগীত গাবহি পাৰে, আকৌ বৰগীত শেষ কৰাৰ পিছত সেই একেজন ব্যক্তিয়ে নাম গাব পাৰে, অভিনয় কৰিব পাৰে, সৰল, আৰু সেইকাৰণে মানুহে সোনকালে আয়ত্ত কৰিব পাৰে। আৰু এই সংগীতৰ গীতাংশ, গীতৰ কথা, তাত ব্যক্তিগত জীৱনৰ সুখ দুখৰ কথাবিলাক প্ৰতিফলিত নহয়, সম্পূৰ্ণ কৃষ্ণ কথাৰে গোটেই গীতবিলাক ৰচনা কৰা হয়। কেতিয়াবা ৰামৰ কথা উল্লেখ হয়, কেতিয়াবা কৃষ্ণৰ লীলা বৰ্ণনা কৰা হয়, আৰু কিছুমান গীতত আমি জীৱনটো কেনেকৈ তেওঁৰ চৰণত সমৰ্পণ কৰি মুক্তি লাভ কৰিব পাৰোঁ, এই ভৱনদী কেনেকৈ পাৰ হ'ব পাৰোঁ, এই সংক্ৰান্তীয় কথাও দুই এটা গীতত প্ৰকাশ পাইছে। ভাদ মাহত আমাৰ পৰিৱেশটো এনেধৰণৰ, আমাৰ আগত ডেইলি 14 প্ৰসংগ হয়, ভাদ মাহটোত 18 প্ৰসংগ হয়, পাতেশৰ নামৰ পৰা সন্ধিয়া হেৰিয়ালৈকে সতি আমাৰ 18 প্ৰসংগ হয়। আৰু ইয়াত আমাৰ তালকুবোৱা পৰা আৰম্ভ কৰি পাতেশৰ নাম তালকুবোৱা, তাৰপিছত গুণবলা আইসকলৰ নাম, তাৰপিছত খোল প্ৰসংগ, তাৰপিছতে ভকতৰ নাম, আকৌ বিয়লি শূন্যপাঠ, শূন্যপাঠৰ পিছতে খোল প্ৰসংগ, এনেধৰণৰ কৰি পেলাই 18 প্ৰসংগ হয় আমাৰ। আৰু যাত্ৰীসকলৰ এই ধৰণে সতীয়ে যাত্ৰীসকল আমাৰ থানত আহি পেলাই আমাক বৰ উৎসাহ উদ্দীপনা দিয়ে, আমি নথৈ আনন্দ পাওঁ। তেখেতক দৰ্শন কৰিবৰ কাৰণে আমি আহিছোঁ, গুৱাহাটীৰ পৰা আহিছোঁ, আহি পেলাই আপোনালোকৰ ওচৰত যিখিনি দেখা পাইছোঁ বিৰাট ভাল লাগিছে, তাৰমানে বুজিছে, আৰু আমি এইখিনি কৰিবলৈ পাই সুখী। আৰু বহুত দিনৰ পৰা হেঁপাহ এটা কৰিছিলোঁ শৰাই এখন দিয়াৰ, শৰাইখনো দিবলৈ আহিলোঁ, শৰাই দিলোঁ, সেইকাৰণে আৰু সেৱা সৎকাৰ কৰি আমি আজি ঘৰলৈ উভতিম আৰু। আমি অতিকৈ সুখী, অতিকৈ আনন্দিত যে আমি আজি এই পবিত্ৰ ভাদ মাহত আজি আমি এই মহান এটা অনুষ্ঠানত উপস্থিত হৈ আপোনালোকৰ লগত দুই এষাৰ কথা পাতিবলৈ পাই নিশ্চয় সন্তুষ্ট হৈছোঁ। আৰু অনন্ত কোটি ভকতৰ মুখ দেখিবলৈ পাই নিজৰ ধন্য মানিছোঁ। আৰু মই সুদূৰ গোলাঘাটৰ পৰা আহিছোঁ। হয়, বহুত ভাল লাগিছে, আহিয়ে থাকোঁ, তথাপিতো আজি আহি বেছি ভাদমহীয়া কাৰণে বেছি ভাল লাগিছে। হয়, না আমি সেই টেম্পু ভাড়াকে আহিছোঁ। হয়, আজি যামগৈ। বটদ্ৰৱা থান তথা বৰদোৱা সত্ৰৰ পবিত্ৰ ভাদ মাহত কি পৰিৱেশৰ সৃষ্টি হয়, সেই পৰিৱেশ আপোনালোকে নিজে প্ৰত্যক্ষ কৰিলে। এনেদৰেই পবিত্ৰ ভাদ মাহৰ প্ৰতিটো দিনেই পুৱাৰ পৰা, অতি পুৱাৰ পৰাই নিশা পৰ্যন্ত উখল মাখল পৰিৱেশৰ সৃষ্টি হয়, 18 প্ৰসংগৰে মুখৰিত হৈ পৰে এই সত্ৰৰ চৌপাশ। অসমৰ বাহিৰৰ পৰা, অসমৰ ভিন্ন জিলাতো আছে, অসমৰ বাহিৰৰ পৰাও প্ৰতিদিনে ইয়ালৈ সমাগম হয় হাজাৰ হাজাৰ যাত্ৰী, বহুসংখ্যক যাত্ৰী ইয়াত সমাগম হয়, তেওঁলোকে দুদিন তিনিদিন থাকিও ইয়াত নাম কীৰ্তনত অংশগ্ৰহণ কৰে। সেই ধৰণৰ এটা উৎসমুখৰ পৰিৱেশ বিকাশ বিৰোজিত হৈ থাকে এই বটদ্ৰৱা সত্ৰত। গুৰুজনাৰ পবিত্ৰ কীৰ্তিচিহ্ন ইয়াত এনেদৰেই প্ৰতিপালিত হৈ আছে।
প্ৰতিদিনে এনেদৰে এই পৰিৱেশৰ মাজত সকলো ৰাইজৰ কাৰণে সকলো ভক্তৰ কাৰণে এক নতুন দিশৰ সূচনা কৰি বটদ্ৰৱা থানে নিজৰ ঐতিহ্যপূৰ্ণ গৰিমা অক্ষুণ্ণ ৰাখিছে। আপোনালোকক সেইখিনি দৃশ্য সেইখিনি ঘটনা আপোনালোকক প্ৰত্যক্ষ কৰালোঁ আৰু ইমানতে আপোনালোকৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। চাই থাকিব এনি ভাৰত। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।